অকলশৰীয়া জীৱন কটাইছে এইগৰাকী বৃদ্ধাই। মাটিৰ বাচন সাজি চলাই নিছে এইদৰে জীৱন। চৰকাৰী আঁচনিৰ পৰাও বঞ্চিত হৈছে বৃদ্ধাগৰাকী। আপোন বুলিবলৈ ঘৰখনত কোনোৱেই নাই। এনেদৰে দীঘলীয়া জীৱন অতিবাহিত কৰিছে মহিলাগৰাকীয়ে। জীৱন সংগ্ৰাম কৰিছে তেওঁ মাটিৰ বাচন তৈয়াৰ কৰি। নলবাৰী চামতাৰ এইগৰাকী 70 বছৰীয়া বিধৱা বৃদ্ধাই আজি কুপতি অৰুণোদয় আঁচনিৰ ধন, বৃদ্ধ পেঞ্চন, চৰকাৰী ঘৰ আদি কোনো ধৰণৰ আঁচনি লাভ কৰা নাই। মই এতিয়া নাজানো, মই বিধায়কৰ ওচৰত মই যাব নোৱাৰোঁ। মই অকলশৰীয়া মানুহ, মই একো নিচিনো আৰু মোৰ দেহাটো বেমাৰী, মোৰ প্ৰেচাৰ আছে, মই ক'ত যাব নোৱাৰোঁ। চন্দ্ৰমোহন পাটোৱাৰী কি আহ্বান কৰিব তেখেতসকল আপোনাৰ বিধায়ক ইয়াৰে মই কি আহ্বান কৰিম, অনুৰোধ জনাব একো নজনাও। মই মাটিৰ বাচন তৈয়াৰ কৰি যি 2-4 টকা পাইছিল সেয়াও এতিয়া লকডাউনৰ বাবে বন্ধ হৈ পৰাত পানীত হাঁহ নচৰা অৱস্থা। ধৰক 2 বছৰ ধৰি যি কৰোণা মহামাৰীয়ে হেৰি কৰিছে, আপুনি কেনেকৈ চলি আছে? এনেকৈ কষ্ট হৈছে, কষ্ট কৰি হ'লে চাই আছে। এইটো বিক্ৰী বন্ধ আছে? বন্ধ আছে। আপুনি বনাইছে বস্তুবিলাক বিক্ৰী যোৱা নাই? যোৱা নাই, বেপাৰী আহিব বন্ধ আছে। চৰকাৰ আহে আৰু যায়, কিন্তু ৰাইজৰ ভূতেৰে জয়লাভ কৰা জনপ্ৰতিনিধিসকলে এইসকল দুৰ্ভগীয়া লোকৰ পিনে এপাক ঘূৰি চাবলৈ আহৰি পাবনে? নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপৰ্ট, টাইম 8।